আমাৰ টাৰ্গেটটো হৈছে যে কি হয়, আমি ক্লাছ 9 আৰু 10 ল'ৰা ছোৱালীখিনিক পঢ়োৱা হ'ব। হয়তো ভৱিষ্যতে গৈ থাকিবগৈ, আমি আপটো ভাবি আছোঁ যে পি এছ চিলৈকে আমি কথাবিলাক পঢ়াম সহজ ভাষাৰে অসমীয়া মাধ্যমত। কিমান দূৰ সফল হয়, কিমান, আমাৰ টাৰ্গেট বহুত ডাঙৰ। আৰু মেইন টাৰ্গেটটো হৈছে ক্লাছ 9 আৰু 10 ছাত্ৰ ছাত্ৰীখিনিক তাৰমানে আমি বিজ্ঞানৰ প্ৰতি আগ্ৰহ কৰা, যাতে আগ্ৰহ হৈ পেলাই তেওঁলোকে বিজ্ঞান বিষয়টোক বাছি লৈ বিজ্ঞানৰ পঢ়ক। গতিকে বিজ্ঞানৰ প্ৰতি বৰ্তমান যুগটো বিজ্ঞানৰ যুগ, আৰু 10 বছৰ পিছত কি হ'ব কোনো সকলোৱে দেখি আছে, শুনি আছে, কি হৈ গৈ আছে। এইটো কোৱা নাই যে মই সমাজত আৰ্টচ বা কমাৰ্চৰ মানুহখিনিক ইম্পৰ্টেঞ্চ নাই, নিশ্চয় বহুত আছে, কিন্তু আমি বিশেষকৈ চায়েন্স বস্তুটো ভালকৈ জানিব লাগিব। কিবা এটা বস্তু এক্সপ্লেইন কৰিবৰ কাৰণে চায়েন্সৰ ফিল্ডখন বহুত ডাঙৰ আমাৰ, বিশেষকৈ ভাৰত বা বিশেষকৈ অসমৰ কথাটো নকওঁৱেই, অসম বা একো তাৰমানে সেনেকুৱা ভাৰতৰ কোনো তাৰমানে সেনেকুৱা নাই। গতিকে আমি বস্তু সেইটো ডাঙৰলৈ কথালৈ নাযাওঁগৈ, চায়েন্সৰ প্ৰতি আগ্ৰহী কৰিবৰ কাৰণে আমি 9-10 ল'ৰা ছোৱালীখিনিক আমি টাৰ্গেট হিচাপে লৈছোঁ, মই আৰু দীপাংকৰ দুইজনে ভাবিছোঁ কথাটো, ভাবি পেলাই সি মোক ক'লে ঠিক আছে এইখিনিকে। গতিকে আমি 12 তাৰিখৰ পিছৰ পৰা সম্পূৰ্ণ পাৰ্ফেক্ট ক্লাছবিলাক দিম বুলি ভাবিছোঁ, তথাপিও আজি এতিয়ালৈকে আমি এটা ডেমো ক্লাছ দিম বুলি ভাবিছোঁ, আমাৰ টাৰ্গেট সেইটো। গতিকে কিবা এটা বস্তু ভাল পাব লাগে, চায়েন্সটো মই কৈ আছোঁ যে ভাল পাব লাগে, ভাল পাবলৈ হ'লে আমি পঢ়ি ভাল পাব লাগিব, পঢ়ি ভাল পাবলৈ হ'লে আমি বস্তুটো জানিব লাগিব, বুজিব লাগিব, আগ্ৰহ তেতিয়া বাঢ়িব। আৰু আগ্ৰহটোৱে মেইন, আগ্ৰহটো যদি নহয় তেতিয়া আমি কোনো এটা বস্তু ভাল পাব নোৱাৰোঁ, ঠিক আছে। চ' চিম্পল, সেইটো সিমানখিনিয়ে কথা।